আৰু আহিছে মাজুলী উপনিৰ্বাচনৰ খবৰলৈ আজি মাজুলী বিধানসভাৰ উপনিৰ্বাচনৰ ভোট গ্ৰহণ পুৱা 7 বজাৰ লগে লগে আৰম্ভ হৈ গৈছে ভোটদান প্ৰক্ৰিয়া ভোট গ্ৰহণ চলি আছে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত ভোটদান প্ৰক্ৰিয়া খুব শান্তিপূৰ্ণভাৱে চলি আছে 11 বজালৈ 32.4 শতাংশ ভোটদান সাব্যস্ত কৰিছে অৰ্থাৎ 11 বজালৈকে যি পোলিং পাৰ্চেণ্টেজ ইয়া হৈছে 32.4 বিয়লি 5 বজালৈ অব্যাহত থাকিব ভোটদান প্ৰক্ৰিয়া 203টা ভোট গ্ৰহণ কেন্দ্ৰ আছে মুঠ আৰু এই ভোট গ্ৰহণ কেন্দ্ৰসমূহত প্ৰায় ভাগতে দেখা গৈছে পুৱাতে আসলতে ভোটাধিকার সাব্যস্ত করবলে উলাই গৈছে ভোটার সকল আৰু পুৱাৰে পৰা প্ৰতিটো ভোট গ্ৰহণ কেন্দ্ৰতে দুই এটাক বাদ দি ভোটাৰৰ দিঘলিয়া হাৰি দেখা গৈছে আজি বিজেপিৰ ভুবন কাম আৰু অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী চিত্ৰৰঞ্জন বসুমতাৰীৰ মাজত মূল প্ৰতিদ্বন্দ্বিতা লগতে কিন্তু এক প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে নিৰ্দলীয় ভাইটি ৰিসাঙে তেওঁলোকৰ ভাগ্য নিৰ্ণয় কৰিব প্ৰায় 133,227 গৰাকী ভোটাৰে ইয়াৰে ভিতৰত জি এই তিনি প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰা পুৰুষ ভোটাৰৰ সংখ্যা হৈছে 67,819 গৰাকী মহিলা ভোটাৰৰ সংখ্যা হৈছে 65,408 গৰাকী 10 মাৰ্চত ঘোষণা হ'ব মাজুলী উপনিৰ্বাচনৰ ফলাফল আৰু উল্লেখযোগ্য যে এই আসনখন বা মাজুলী আসনখন খালি হৈ পৰিছিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পদত্যাগৰ পিছতে এই আসনখন খালি হৈছিল আৰু এতিয়া উপনিৰ্বাচন অনুষ্ঠিত হৈছে ইতিমধ্যে জনাইছো 11 বজালৈকে প্ৰায় 32% পোলিং পাৰ্চেণ্টেজ পুনে পুনে মাজুলীলৈ লৈ যাম আপোনালোকক এই মুহূৰ্তৰ শেহতীয়া কিছু খবৰ আমি জানিম আমাৰ সতীৰ্থ গৌতম বৰা সংযুক্ত হৈছে এঠাইৰ পৰা গৌতম কোন ভোটদান কেন্দ্ৰত আপুনি উপস্থিত আছে আৰু এতিয়া ভিৰ কেনেকুৱা দেখিছে বা শাৰী কিমান দীঘলীয়া প্ৰথমে সেইখিনি জনাওক গৌতম হয় গীতাশ্ৰী মই বৰ্তমান উপস্থিত আছোঁ মাজুলীৰ কিছু ভিতৰুৱা ভকতচাপৰিত আৰু ভকতচাপৰিত যি মদাৰগুৰি প্ৰাথমিক বিদ্যালয় এল পি স্কুলত ইয়াত দুটা ভোট কেন্দ্ৰ আছে সেই ভোট কেন্দ্ৰত আমি উপস্থিত আছোঁ আৰু দেখুৱাইছোঁ যে ভোটাৰৰ শাৰী অতিকৈ সেৰেঙা এতিয়া দুপৰীয়া 12 বাজিছে আৰু 12 বজাতো আমি দেখুৱাইছোঁ যে এজন দুজনকৈ ভোটাৰ আহিছে তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবৰ বাবে আৰু পুৱাৰ ভাগতে ইয়াতে কিছু সংখ্যা বাঢ়িছিলে ভোটদান কৰিবলৈ অহা লোকৰ আৰু কিন্তু বহু লোক আগবাঢ়ি আহিছে ভোটদানৰ বাবে আৰু আমি জানিবলৈ চেষ্টা কৰিম যুৱচাম আছে ইয়াৰ স্থানীয় বাসিন্দা আৰু আমি যি হাতত তথ্য আছে যে ইয়াৰ যিসকল বাসিন্দা সেই বাসিন্দাসকলে ভাস্কৰ এটা সময়ত ভোটদানৰ পৰা বিৰত থাকিম বুলি তেওঁলোকে প্ৰতিবাদো সাব্যস্ত কৰিছিলে হয় নিশ্চিতভাৱে যোৱা মাহতে তেওঁলোকে এই ভকত চাপৰি অঞ্চলৰ উন্নয়নৰ স্বাৰ্থত তেওঁলোকে এক প্ৰতিবাদ সাব্যস্ত কৰিছিলে যে ভোট বৰ্জনৰ কাৰ্যসূচী গ্ৰহণ কৰিছিলে কিন্তু তাৰপাছত মুখ্যমন্ত্ৰীগৰাকীয়ে এই অঞ্চললৈ ভ্ৰমণৰ পাছতে তেওঁলোকে সেই প্ৰতিবাদী কাৰ্যসূচী স্থগিত ৰাখে কাৰণ এই মুখ্যমন্ত্ৰীগৰাকীয়ে এই অঞ্চলৰ উন্নয়নৰ কাৰণে বিভিন্ন প্ৰতিশ্ৰুতি দি গৈছে আৰু উন্নয়ন হ'ব বুলি তেওঁলোকে আশা কৰিছে আমি যদি ভকত চাপৰিৰ যুৱ আমি ভকত চাপৰিৰ যুৱচামৰ সৈতে কথা পাতিম যে ভোট যাকে নিদিয়ক সমস্যা কি আছিলে আৰু যিজন জনপ্ৰতিনিধি নিৰ্বাচিত হৈ আহিব তেওঁলোকৰ পৰা কি বিচাৰে কি আশা কৰে আপোনালোকে আমাৰ ইয়াত অঞ্চলত বহুত সমস্যা আছে প্ৰথমতে গৰাখনীয়া সমস্যা আমাৰ ইয়াত আজিলৈকে গৰাখনীয়া সমস্যাৰ স্থায়ী সমাধান নহ'লে আৰু ইয়াত ভকচাপৰি অঞ্চলত এটা পকীপথ নহ'লে ইয়াত 17খন গাঁৱৰ ৰাইজে বসবাস কৰে ইয়াত এটা পকীপথ নহ'লে আৰু ভূমিপট্টা প্ৰদান নকৰিলে লগতে ইয়াত উপস্বাস্থ্য কেন্দ্ৰ এটা আজিলৈকে নহ'লে আৰু আমি জনপ্ৰতিনিধিৰ পৰা এইটোৱে আশা কৰোঁ যাতে ভকচাপৰি অঞ্চলটোত মাহিয়াই চকুৱে নাচায় আমি উন্নয়নৰ স্বাৰ্থত আমি যুৱচামে আগতেও ভোট প্ৰদান কৰি আহিছোঁ আৰু বৰ্তমানেও আমি উন্নয়নৰ স্বাৰ্থত আমি ভোট প্ৰদান কৰিছোঁ আচলতে যাতে আমাৰ ভকচাপৰিক উন্নয়নৰ আগবঢ়াই নিয়ে আমি সেইটো আশা কৰিছোঁ নেতৃত্বৰ পৰা হয় হয় কিবা এটা গুৰুত্বপূৰ্ণ কথা কৈছে কি ক'ব হয় আমি আপোনালোকে ইতিমধ্যে গম পাইছে যে আমাৰ অঞ্চলটোৰ উন্নয়নৰ স্বাৰ্থ একেবাৰে পিছ পৰি আছিলে উন্নয়নৰ ক্ষেত্ৰত গতিকে আমি এইবাৰ জনসাধাৰণে সিদ্ধান্ত লৈছিলোঁ ভোট বৰ্জন কাৰ্যসূচী লৈছিলোঁ কিন্তু আমি চৰকাৰখনৰ সদিচ্ছা আমাৰ ওচৰত প্ৰকাশ কৰিছে তেওঁলোকে আশা প্ৰকাশ কৰিছে আমিও ৰাইজৰ উন্নয়নৰ স্বাৰ্থত অসমৰ উন্নয়নৰ স্বাৰ্থত আমিও ভোট প্ৰদান কৰি আহিছিলোঁ এইবাৰো এই অঞ্চলটোৰ ৰাইজে আস্থা ৰাখি বৰ্তমান ওলাই আহিছে উন্নয়নৰ স্বাৰ্থত ওলাই অহা দেখা পৰিলক্ষিত হৈছে আৰু যিজনে জয়ী হওক যিজনে জনপ্ৰতিনিধি হিচাপে নিৰ্বাচিত হ'ব মাজুলী এম এল এ হিচাপে নিৰ্বাচিত হ'ব 10 মাৰ্চ তাৰিখে তাৰ পাছত আপোনালোকে সেইজনৰ পৰা সেই জনপ্ৰতিনিধিৰ পৰা কি বিচাৰিব প্ৰথমটো কি আপোনালোকৰ সমস্যা মাজুলীৰ সমস্যা সমাধান কৰাটো তেওঁ আশা কৰে মাজুলীৰ যিখিনি মানে প্ৰধানিক গৰাখহনীয়া সমস্যাখিনি মাজুলীৰ গোটেই মাজুলীটো গৰাখহনীয়াটো বহুত মাটি লৈ গ'ল সেইখিনি যাতে স্থায়ী সমাধান কৰে আৰু ভকত চাপৰি আমাৰ বহুত সমস্যা আমি দাবী কৰিছোঁ আগতেও দাবী কৰি আছোঁ সেইখিনি সমস্যা অতি সোনকালে যেন সমাধান কৰে আমি তাকে দাবী জনাইছোঁ হয় ধন্যবাদ জনাইছোঁ দাদা কি ক'ব মই আমি বিশেষকৈ এটা কথাৰ কাৰণে গৌৰৱান্বিত হৈছোঁ যে
পঞ্চাশ বছরে ঢুকি নোপা এই ভকতসাপুর মাজুলির অন্তর্গত এই ভকতসাপুরি যে এলাকা এই এলাকাটোত মাননীয় মুখ্যমন্ত্রী মহোদয় আহি এটা বুরঞ্জী সৃষ্টি করে থৈ গৈছে। কিন্তু এই বুরঞ্জীখনত আমি রাইজে মোহর মানে মোহরটো মরার মর্যাদাটো আমি তেখেতে যেনেকে মারিলে আমি তেনেকে দিব কারণে গোটে ভকতসাপুরি আহিছে। কিন্তু এটা কথা ঠিক বুরঞ্জীর বুরঞ্জিত্বটা রক্ষা করে রক্ষা করক আর ভকতসাপুরি বিভিন্ন জ্বালা যন্ত্রণাময় হয়ে আছে যেহেতু খহনীয়া গ্রস্ত ইতিমধ্যে কোবা ভেটিত আছে বা কিনা খহনীয়া রাস্তা পদূলি ঠিক নাই ইত্যাদি ইত্যাদি। গতি আপনি মাজুলীত অহার যে বুরঞ্জী সৃষ্টি করলে এই বুরঞ্জীর রহস্য যাতে আগন্তক দিন সুন্দরভাবে প্রতিফলন করে তার কারণে আমি মানে আশাবাদী হয়ে আপনার ওসরলে এই বার্তা প্রেরণ করেছি। ধন্যবাদ জানাইছো। আর এনেদরে গীতাশ্রী আমি ইয়ার যে স্থানীয় বাসিন্দা ভোট বর্জনের সিদ্ধান্ত পর্যন্ত লৈছিলে উন্নয়নের স্বার্থত কেন এই যে ভিতরুয়া অঞ্চল আছে সেই ভিতরুয়া অঞ্চলের বহু সমস্যা আছে বলে জানি দিছে। কিন্তু মুখ্যমন্ত্রীগী ইয়ালে প্রচারের আহিছিলে রাজনৈতিক সভাত ভাগ লৈছিলে অংশগ্রহণ করেছিল আর তার পাছতে ইয়ার রাইজে ভোটদান করার আগবাড়ি আহিছে আর আশা প্রকাশ করেছে যে জনপ্রতিনিধি যোনে নির্বাচিত নহকিয়র সরকারের এইটাই আশা করেছে যেখানে সমস্যা আর মূলত সমস্যাখিনির কথা যেটা কবলে গেছে কেটামান বিশেষ সমস্যার কথা আমি প্রায়ভাগ ভোটারের মুখত শুনেছি। গৌতম, বাট পদূলির কথা, বাট পথর কথার স্বাস্থ্য খণ্ডর উন্নতি হওয়া, উপস্বাস্থ্য কেন্দ্র একটা ভাল এটা যাতে হয় সেইখানে কথার উপর গুরুত্ব দিছে আর সমান্তরাল গড়া খহনীয়া বা বানপানির সময়সাখিন বারিষার এই সময়সা যা অভাবনীয় পরিস্থিতির মাজত সুমায় পড়ে মাজুলীবাসী তারপর পরিত্রাণ বিচারিছে। বিশেষ স্বাস্থ্যর কথা বা আন্তঃগাঁথনি কথাখিনি সকলোরে মুখে মুখে হয়তো এয়া মূল আশা বা এইখানে আশা লয়ে আজি ভোটদান সাব্যস্ত করবলে কৈছে। হয় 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 নিশ্চয়কৈ গীতাশ্রী, যিখিনি আশা আছে যে আশা হৈছে উন্নয়ন স্থানীয় যিটো অঞ্চল সেই অঞ্চলটোর উন্নয়ন দীর্ঘদিন ধরে ভুক্তভোগী হয়ে আহিছে আর তারপর পরিত্রাণ উপায় হিসাবে জনপ্রতিনিধিগৰাকীক বিচাৰিছে তাৰবাবে আজি ভোটদান সাব্যস্ত করেছে। আরও লোক আছে আমি জানি চেষ্টা করম ইয়াতে যখন লোক আছে মহিলা আছে আমি জানি চেষ্টা করম যে বাইদেউ আজি ভোটদান করেছে কি বিচাৰে যি এম এল এ হব নতুনকে অহা 10 মার্চ তারিখে রিজাল্ট ওলাব সেইজনের কি আশা করে? আমার রাস্তা পদূলিবুর ভাল লাগে আর গড়া খনিয়া সেই করব লাগে আর লাগে আপনার এই অঞ্চলটা গড়া খনিয়া প্রধান সমস্যা নাকি? গড়া খনিয়া প্রধান সমস্যা আমার এই গড়া খনিয়া পানিয়ে বেশি হেই করে আর এই গড়া খনিয়া বেশি হেই করে লোক আছে মই জানিব চেষ্টা করিম। আইতা, ও আইতা, কথা এটা শুধু, ভোট দিবলে আইছে কি বিচাৰে, যিজন এম এল এ হব তেওঁবা কি আশা করে? গোটেই এইবিলাক আমার রাস্তা পদূলি লাগে, গড়া খহনীয়া, কিমান শাস্তি আমার গীতাশ্রী অতি সহজ সরল লোক এই অঞ্চলটোর যা মত ব্যক্ত করেছে যে গড়া খহনীয়া সমস্যা সেয়া সমাধান করার আহ্বান জানাইছে আর খুব সহজ সরলভাবে যেখানে